চিৰাঙত এম জি এনৰেগা আঁচনি ৰূপায়ণত দুৰ্নীতি। কাজলগাঁও পৰিষদীয় সমষ্টিৰ ভিৰাংগাঁও ভি চি ডি চিৰ অন্তৰ্গত বাৰিকাৰত এম জি এনৰেগা আঁচনিৰ জৰিয়তে পথ আৰু দলং নিৰ্মাণৰ নামত ব্যাপক দুৰ্নীতি সংঘটিত হৈছে। গাঁওখনত এম জি এনৰেগা আঁচনিৰ জৰিয়তে বিগত 2016-17 বৰ্ষত পথ আৰু দলং নিৰ্মাণৰ বাবদ প্ৰায় 10 লাখ টকা আবণ্টন দিয়া হৈছিল। একাংশ নেতা আৰু বিষয়া কৰ্মচাৰীৰ ব্যাপক লুণ্ঠনৰ ফলত দীৰ্ঘদিনে সম্পূৰ্ণ হৈ নুঠিল এই দলংখন। পকী দলঙৰ নামত দুটামান পোষ্ট পুতিয়ে সমুদায় ধন আত্মসাত কৰা অভিযোগ উত্থাপন কৰিছে। আনকি জব কাৰ্ডৰ শ্ৰমিকসকলেও বৰ্তমানলৈকে প্ৰাপ্য মজুৰি লাভ কৰিবলৈ সক্ষম হোৱা নাই। জনাইছো কিদৰে দুৰ্নীতি সংঘটিত হৈছে এই স্থানত। চিৰাঙত এম জি এনৰেগা আঁচনি ৰূপায়ণৰ এই দুৰ্নীতি সন্দৰ্ভত আমাক আৰু অধিক জনাব উপানন্দ শৰ্মাই। চিৰাং জিলাৰ ভিৰাংগাঁও ভি চি ডি চিৰ অন্তৰ্গত বাৰিকাৰা গাঁৱত এইখন নদী আৰু নদীৰ ওপৰত কোনো ধৰণৰ দলং নথকাত যাতায়াতৰ ক্ষেত্ৰত স্থানীয় ৰাইজে সমস্যাৰ সন্মুখীন হৈছে আৰু এইখন নদীক লৈ এই ৰাজনৈতিক নেতাসকলে বিভিন্ন ধৰণৰ ৰাজনীতি কৰি অহা পৰিলক্ষিত হৈছে। বিভিন্ন সময়ত আশ্বাস প্ৰতিশ্ৰুতি দিয়ে কিন্তু এওঁলোকৰ কিন্তু এই দলংখন সম্পূৰ্ণ নহয়। আনকি এম জি এনৰেগাৰ জৰিয়তে এই ইয়াতে পকী দলং বা পথ নিৰ্মাণ কৰাৰ কথাও কোৱা হৈছিলে কিন্তু 12 লাখ টকা আঁচনি ধৰাৰ পিছতো ইয়াতে বৰ্তমানলৈকে কোনো ধৰণৰ দলং নিৰ্মাণ হোৱা পৰিলক্ষিত নহ'ল। যথেষ্টখিনি দুৰ্নীতি হোৱাৰ অভিযোগ উত্থাপন হৈছে। কিমান দিন আগতে কাম কৰিছিলে আৰু কি কাম কৰা হৈছিলে ইয়াত? ইয়াত কাম হৈছিল মানে 2017 কামটো আৰম্ভ কৰা হৈছিল। 2017ৰ পৰা কামটো কৰিছিল কিন্তু কামখিনি সম্পূৰ্ণ নহ'ল। তাত প্ৰায় 12 লাখ টকাৰ কাম আছিল। ইয়াত দলং ফুটব্ৰিজৰ লগতে আৰু কি আমাৰ ৰাস্তা আছিল, ৰাস্তাত মানে 2 লাখ টকামান কাম কৰা হৈছে। বাকী টকাখিনিতো কণ্ট্ৰেক্টৰে এতিয়া আমাৰ মাত্ৰ পোষ্টখিনি উঠাইছে, উঠাই এই যে বাদ দিছে আৰু একো কৰা নাই। আঁচনি কমপ্লিট বুলি দেখা হৈছে মানে কাৰণ ইয়াত এখন ছানবোৰ্ডো আছিল কিছুদিন আগতে, কি আজি 2-3 বছৰৰ পাছত ছানবোৰ্ডখন নোহোৱা হ'ল, হয়তো ভাঙি পৰিছে। হ্যাঁ, এইটো আর কি কমপ্লিট করেছে। আর এই দলংখন নোহার কারণে আমার বাড়িগাড়া গোটাই রাইজখিনি খুব একটা অসুবিধা। দুর্নীতি মানে এইখিনি টাকা ইহতে যদি পোৱা নাই তেনে দুর্নীতি বলে কব পারি। হ্যাঁ, টাকাটো বহুদিন হয়ে গেল, আজি হয়তো কিছু মানে দিন করে দিন খায়। এইবিলাক মানুষ যদি মানে কাম করে যদি এই টাকাখিনি আজি 6 মাহ বছরখিনি হয়ে গেল ন, 2 বছর হয়ে গেল টাকাখিনি নাপালে, এইটো দুর্নীতি বলে কোয়া যায়। এই ব্রিজখন যে হয় তেতিয়া আমার পানিরাম স্যার সকলে আহিছিল, আহি আমার লগত মিটিং করেছিল। মিটিং করার পাছত কৈছিল যে আমার এইটো কাম ঠিকানা আছে 12 লাখ টাকা। এই 12 লাখ টাকা যে আমার নহব, আপনি অলপ রাইজে অলপ হেল্প করব লাগবে। রাইজে কি হেল্প লাগে যে আপনার যেখানে জব কার্ড আছে, জব কার্ড দিয়ে আপনার কামটো ফ্রি করে দিব লাগে। তেতিয়া আমি জব কার্ডের কামগুলা করে দিছিল, জব কার্ডের পয়সাখিনি পাওয়া হওয়া নাই, তথাপি আমার ব্রিজটি কিন্তু নহল যে নহলে। এই ধরনের দুর্নীতি সংঘটিত হয়েছে যে জব কার্ড যিসকলৰ লোক আছে তেওঁলোকক কোৱা হৈছিলে যে তেওঁলোকৰ ধনখিনি আচলতে দলং নিৰ্মাণৰ কামত লগাব লাগে কিন্তু সেয়াও হৈল নুঠিল। আৰু জনপ্ৰতিনিধিয়ে ইয়াতে নেতাসকলে যিসকলে টকা দিয়াৰ কথা কৈছিলে কিন্তু তেওঁলোকে পৰৱৰ্তী সময়ত এই দলং নিৰ্মাণৰ কাম পিছটান দিয়া পৰিলক্ষিত হৈছে। আৰু খবৰ অব্যাহত থাকিব এটা বিৰতিৰ পাছত।